নমস্কাৰ বন্ধুসকল সো আমি আজি এনেকুৱা এখন দেশৰ কথা পাতিম যোনখন দেশৰ নেকি পপুলেশ্যন মাত্ৰ 900 জন 900 জন পপুলেশ্যন হোৱাৰ সত্ত্বেও সেইখন দেশৰ আৰ্মি আছে সেইখন দেশৰ বেংকিং ব্যৱস্থা আছে সো ওৱান অফ দা ফাইনেষ্ট পোষ্টেল ব্যৱস্থা আছে সেইখন দেশৰ আৰু সেইখন দেশে নিজৰ ইউৰো কয়েন নিজাববীয়াকৈ ইউজ কৰে সো আমি কবলৈ গৈ আছো ৱৰ্ল্ডছ স্মলেষ্ট কান্ট্ৰি ভেটিকান চিটিৰ কথা সো আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আচলতে ভেটিকান চিটিখন 1929 চনলৈকে ইটালীৰ লগত সংযুক্ত হৈ আছিলে কিন্তু সেইটো সময়ত একচুৱেলি তেতিয়াৰ পোপসকল আৰু ইটালিয়ান যোনটো গভৰ্ণমেণ্ট তেওঁলোকৰ মাজত একচুৱেলি কনফ্লিক্ট হৈ আছিলে আৰু তেতিয়া এখন ট্ৰিটি চাইন কৰা হয় চ' 1929 চনত তেতিয়াৰ পোপ পিউছ 11 আৰু ইটালিয়ান লিডাৰ বেনিটো মুছলিনৰ মাজত এখন ট্ৰিটি হয় যোনখন ট্ৰিটিৰ নাম আছিলে দ্য লেটাৰেন ট্ৰিটি তাৰপিছতে ভেটিকান চিটিয়ে পূৰ্ণ এখন ষ্টেট বা ৰাষ্ট্ৰৰ মৰ্যাদা লাভ কৰে তাৰ গলৈকে কিন্তু ভেটিকান চিটিখন একচুৱেলি এখন ৰাষ্ট্ৰ হিচাপত নাছিলে জাষ্ট ইটালীৰ লগতে মাৰ্জ হৈ আছিলে লেটাৰেন ট্ৰিটিখন কি আছিলে একচুৱেলি লেটাৰেন ট্ৰিটিখন এনেকুৱা এখন ট্ৰিটি আছিলে যোনটোত একচুৱেলি গভৰ্ণমেণ্টে ভেটিকান চিটিৰ লগত এটা এটা ডিল কৰিছিলে যে তেওঁলোকে তেতিয়াহে সেই পাৰ্টিকুলাৰ ঠাইখনক একচুৱেলি এখন পূৰ্ণ ৰাষ্ট্ৰ মৰ্যাদা দিব যেতিয়া নেকি তেওঁলোকে মানি ল'ব যে তেওঁলোক কোনো ধৰণৰ পলিটিকেল এফেয়াৰ্ছত ইটালীৰ বা ৰোমৰ বা তেনেকুৱা কোনো ধৰণৰ পলিটিকেল এফেয়াৰ্ছত তেওঁলোকে মাত নামাতিব তেওঁলোক নিউট্ৰেল হৈ থাকিব তেতিয়াৰ পৰাই সেই ৰাষ্ট্ৰখন সম্পূৰ্ণ এখন ইণ্ডিপেণ্ডেণ্ট ৰাষ্ট্ৰ হিচাপত গঠন হ'ল চ' তেতিয়াৰ পৰাই ভেটিকান চিটিখন একচুৱেলি এখন নিউট্ৰেল ৰাষ্ট্ৰ হিচাপত চলি আহিছে আজিৰ ডেটতো এখনেই দেশ আছে পৃথিৱীত যোনখন নেকি নিউট্ৰেল পলিটিকেলি তেওঁলোকে একচুৱেলি কোনো দেশৰ লগত ভালো নহয় কোনো দেশৰ লগত বেয়াও নহয় চ' ভেটিকান চিটিখন একচুৱেলি ইমানেই নিউট্ৰেল কাণ্ট্ৰি হয় যে যেতিয়া ৱৰ্ল্ড ৱাৰৰ সময়ত ৱৰ্ল্ড ৱাৰ টু হয় 1943 যেতিয়া জাৰ্মানীয়ে ইটালীৰ ওপৰত আক্ৰমণ কৰে তেতিয়া ৰোম চহৰখন একচুৱেলি তেওঁলোকে কমপ্লিটলি অকুপাই কৰি লয় কিন্তু তথাপিও ভেটিকান চিটিখন ৰোম চহৰৰ জাষ্ট মাজমজিয়াত অৱস্থিত যদিও ভেটিকান চিটিৰ ওপৰত কিন্তু কোনো ধৰণৰ তেওঁলোকে আক্ৰমণ কৰা নাছিলে চ' 1984 চনত USA আৰু ভেটিকান চিটিৰ মাজত ফুল ডিপ্ল'মেটিক ৰিলেশ্যন আৰম্ভ হয় আৰু তেতিয়াৰ পৰাই এটা ভাল সম্বন্ধ বৰ্তমানলৈকে USA আৰু ভেটিকান চিটিৰ মাজত চলি চ' সেইকাৰণেই আমেৰিকাই ভেটিকান চিটিক সদায় ডিপ্ল'মেটিকভাৱে পূৰ্ণ সমৰ্থন জনাই আহিছে চ' এতিয়া আহোঁ ভেটিকান চিটিখন একচুৱেলি কেনেকৈ চলে তাত একচুৱেলি ৰাজতন্ত্ৰ চলে গণতন্ত্ৰ চলে নেকি একচুৱেলি ভেটিকান চিটিত সম্পূৰ্ণ মনাৰ্কি চলে কিন্তু তথাপিও তাত একচুৱেলি মনাৰ্কিটো কিন্তু ইলেক্টেড মনাৰ্কিহে চলে চ' আগৰে পৰা ভেটিকান চিটিত কি হৈছিলে যে তাৰ যোনজন পোপ তেওঁৱেই হৈ গ'ল এবছলিউট ছোভেৰেন মানে তেওঁৱেই ৰজাৰ নিচিনা তেওঁ সম্ৰাট তেওঁ যি ক'ব সেইটোৱে হ'ব তেওঁ প্ৰতি 5 বছৰৰ কাৰণে এটা টীম বনাই দিয়ে বা এটা এডমিনিষ্ট্ৰেটিভ দল এটা বনাই দিয়ে য'ত নেকি CEO থাকে এডমিনিষ্ট্ৰেটৰ থাকে যোনে কি দেশখন ভালকৈ চলাই নিয়াত সহায় কৰে চ' ভেটিকান চিটিত যোনজন পোপ হয় একচুৱেলি তেওঁৱেই এবছলিউট পাৱাৰটো তেওঁৰ হাততে থাকে তেওঁ যি ক'ব সেইটোৱে হ'ব তথাপিও কিন্তু তাত কোনো ধৰণৰ বংশানুক্ৰমে চলি অহা ৰাজতন্ত্ৰৰ নিচিনা চিষ্টেম নাই তাতে কি হয় যে যেতিয়া আকৌ নেক্সট পোপজন ইলেক্ট কৰা হ'ব তেতিয়া এটা চিষ্টেমেটিক ৱে আছে ইলেকশ্যন পাতিব তেনেকৈহে তেওঁলোকে ছিলেক্ট কৰে ভেটিকান চিটিৰ যোনটো গভাৰ্ণিং বডি সেইটো হলিচি বুলি কোৱা হয় আৰু প্ৰতি 5 বছৰৰ মূৰে মূৰে সেইটো সলনি কৰা হয় আৰু বৰ্তমানৰ যোনজন পোপ পোপ ফ্ৰান্সিছ তেওঁ 2013 চনৰ পৰাই ভেটিকান চিটিত ছোভাৰেন হিচাপত আছে ইণ্টাৰেষ্টিংলি ভেটিকান চিটিত যদিও 900 জন মানুহ আছে তাত কিন্তু এটা নিজৰ এটা তেওঁলোকৰ ফুটবল টীম আছে তেওঁলোকৰ বেংকিং ব্যৱস্থা আছে আৰু ভেটিকান চিটিৰ যোনটো পোষ্টেল ব্যৱস্থা হয় সেইটো ৱৰ্ল্ডৰ চবতকৈ ভাল বুলি গণ্য কৰা হয় ভেটিকান চিটিৰ আৰু এটা ইণ্টাৰেষ্টিং ফেক্ট হ'ল যে তাতে কাকো চুটি কাপোৰ পিন্ধি পেলাই সোমাবলৈ দিয়া নহয় আৰু ভেটিকান চিটিত মদ খোৱা মানুহৰ সংখ্যা ইমানেই বেছি যে প্ৰতিজন মানুহে প্ৰায় 74 লিটাৰকৈ মদ খায় প্ৰতি বছৰে চ' পাৰ কেপিটা হিচাপত হায়েষ্ট ৱাইন কনজামশ্যন ভেটিকান চিটিতে কৰা আৰু ইউনেস্কোৰ পৰা স্বীকৃতিপ্ৰাপ্ত একমাত্ৰ দেশেই হ'ল ভেটিকান চিটি পৃথিৱীৰ আৰু কোনো দেশক ইউনেস্কোৱে স্বীকৃতি প্ৰদান কৰা নাই আজিলৈকে আৰু তাতে একচুৱেলি বহুত কালচাৰেল আৰু হেৰিটেজ ট্ৰেজাৰ্ছ কিছুমান আছে যেনেকৈ আমাৰ ৱৰ্ল্ডৰ আটাইতকৈ ডাঙৰ চাৰ্চটোৰ নাম হৈ গ'ল ছেণ্ট পিটাৰ্ছ বেচিলিকা ৱৰ্ল্ড ফেমাছ ছিষ্টাইন চেপেলো তাতে আছে আৰু ভেটিকান মিউজিয়াম যোনটোৱে নেকি ৱৰ্ল্ড ফেমাছ হয় চ' এইকেইটাই ভেটিকান চিটিৰ আকৰ্ষণৰ
কেন্দ্রবিন্দু। সো ভেটিকান সিটিলে পৃথিবীর বিভিন্ন ঠাইৰ পৰা প্রতি বছরে 55 লাখতক অধিক পর্যটক তালে যায়, দেশখনলে যায়। আর ইন্টারেস্টিং কথা এটা হয়ে গেল যে ভেটিকান সিটিত সোমাবর কারণে কোনো ধরনের পাসপোর্টের ব্যবস্থা নাই, তাতে কোনো ধরনের আমাক পাসপোর্ট নালাগে। ইটালির কারণে আমাক পাসপোর্ট লাগিব, কিন্তু রোমের কারণে আমাক পাসপোর্ট লাগিব, কিন্তু ভেটিকান সিটিত যাবলে কোনো ধরনের পাসপোর্টের ব্যবস্থা নাই। সো এটা কথা হল, ইমান এখন সরু দেশ, নিজের আর্মি, নিজের ফুটবল টিম, নিজের বেংকিং সিস্টেম, নিজের পোস্টেল সিস্টেম, ট্রেন স্টেশন, সো কেনেকে করব পাৰিছে। তো ভেটিকান সিটি কমপ্লিটলি এখন খ্রিস্টিয়ান সিটি বা ক্যাথলিক সিটি, তাতে কি হয় যে বহুত ধরনের পর্যটক তালে প্রতি বছরে আহে, তারপর একটা ভাল ইনকাম হয়। প্লাস একচুয়ালি পৃথিবীর আটাইতক ডর ডর দেশ কেন, যে ইউএসএ, ইউনাইটেড কিংডম, বহুত একচুয়ালি ইকনমিকালি সহায় করে, আর সদায় সাপোর্টটো ভেটিকান সিটির উপর থাকে, বা ইটলি হলেও আজির ডেটতো সেই ট্রিটি মতেই ইকনমিকালি সাপোর্ট করে আছে। একচুয়ালি তেনেকেই সেই দেশখন আজি সুন্দরভাবে চলি আছে। সো আজির ভিডিওটো ইমানে কবলগা আছিল। সো ভিডিওটো চাই কেনেকুৱা লাগিলে জানাবো, যদি ভাল লাগিলে কমেন্ট করব, আর যদি কিবা সাজেশন চাই তথাপি কমেন্ট করব, আর মোর চ্যানেলটো সাবস্ক্রাইব করে দিব। থ্যাংক ইউ।